আপোনালোকে চাই আছে টাইম এইট। ভয়ঙ্কর অগ্নিকাণ্ডত যা গল পাঁচটাকৈ বাসগৃহ আৰু এই অগ্নিকাণ্ড সংঘটিত হৈছে ৰূপহীহাটৰ চাইদৰিয়াত। আৰু এই বিশেষ খবৰ দিব লাগিছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক, ৰূপহীহাটত ভয়ঙ্কৰ অগ্নিকাণ্ড আৰু ৰূপহীহাটৰ চাইদৰিয়াত সংঘটিত হৈছে এই ভয়ঙ্কৰ অগ্নিকাণ্ড। সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে পাঁচটাকৈ বাসগৃহ আৰু ৰূপহীহাটৰ চাইদৰিয়াত আজগৰ আলী নামৰ এগৰাকী ব্যক্তিৰ ঘৰত নিশা সংঘটিত হয় এই অগ্নিকাণ্ড। জুই লেলিহান শিখাই নিমিষতে আৱৰি ধৰে সমগ্ৰ অঞ্চল। আৰু পুনৰ জনাইছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰে বিশেষ খবৰ, আৰু লগতে দেখুৱাইছো সেই ভয়াৱহ অগ্নিকাণ্ডৰ দৃশ্য। আৰু ৰূপহীহাটৰ ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে, ৰূপহীহাটৰ চাইদৰিয়াত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে পাঁচটাকৈ বাসগৃহ। চাইদৰিয়াৰ আজগৰ আলীৰ ঘৰত নিশা সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা। জুই লেলিহান শিখাই নিমিষতে আৱৰি ধৰে সমীপৰ আব্দুল গফুৰৰ বাসগৃহসমূহ। আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আজগৰ আলীৰ বাসগৃহত থকা দুটাকৈ গেছ চিলিণ্ডাৰৰ বিস্ফোৰণ ঘটাত অগ্নিকাণ্ডই অধিক ভয়াৱহ ৰূপ লয়। ঘৰৰ ভিতৰত থকা এখন বাইককে ধৰি 10 লক্ষাধিক টকাৰ সা সম্পত্তি জুইত ভস্মীভূত হয়। আৰু ৰাইজৰ তৎপৰতাত জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয় অগ্নি নিৰ্বাপক বাহিনী, লগতে স্থানীয় ৰাইজ। আৰু পুনৰ জনাইছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক, লগতে সেই দৃশ্য দেখুৱাব বিচাৰিছো এই ভয়াৱহ অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে। আৰু ৰূপহীহাটৰ চাইদৰিয়াত সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ড। আৰু এই অগ্নিকাণ্ডত যা গ'ল পাঁচটাকৈ বাসগৃহ। চাইদৰিয়াৰ আজগৰ আলীৰ ঘৰত নিশা সংঘটিত হৈছে সেই ভয়াৱহ অগ্নিকাণ্ড। আৰু এখন বাইক সম্পূৰ্ণভাৱে ভস্মীভূত হৈছে। আৰু ঘৰৰ ভিতৰত থকা এখন বাইককে ধৰি 10 লক্ষাধিক টকাৰ সা সম্পত্তি জুইত ভস্মীভূত হয়। ৰাইজৰ তৎপৰতাত জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয় যদিও 10 লক্ষাধিক টকাৰ সা সম্পত্তিৰ লগতে এখন বাইক সম্পূৰ্ণৰূপে ভস্মীভূত হয়। আৰু এই দৃশ্য দেখুৱাব বিচাৰিছো এই বাইকখনৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে, লগতে পাঁচটাকৈ বাসগৃহ এই ভয়ানক অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ গৈছে। বিগত কিছুদিনৰ পৰা ৰাজ্যত ভয়াৱহভাৱে বৃদ্ধি পাইছে এনেধৰণৰ অগ্নিকাণ্ড। তাৰ মাজতে এতিয়া ৰূপহীহাটত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে, ৰূপহীহাটৰ চাইদৰিয়াত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। ৰাতিটো আপোনাৰ মই ৰাতি শুই আছিলোঁ, ৰাতিপুৱা 12টামান বজাতে পটককৈ ল'ৰাটো চিঞৰি দিলে, চিঞৰি দিয়াতে আমি উঠিলোঁ। উঠি পেলাই পালোঁ এই দাদা ডাঙৰ ঘৰটো যে সেইটো পূৰা জ্বলিলে। জ্বলাৰ পিছতে তোমাৰ মই তেতিয়া মাতিলোঁ, মানুহ মাতিলোঁ, মানুহ বহুত আহিলে। অহাৰ পিছতে তেওঁসকলে মানে জুইৰ ওচৰত যাবলৈ চান্স পোৱা নাই। এনেকৈ এটা দুটা তিনিটা চাৰিটা পাঁচটা ঘৰত লাগিলে। তেনেকৈ লগাৰ পিছতে বহুতখিনি মানুহ আহিছে। তাৰপিছত ফায়াৰ ব্ৰিগেডত ফোন কৰা হৈছে, ফায়াৰ ব্ৰিগেড বহুত দেৰিকৈ আহিছে, থানা পুলিচো আহিছে, তেওঁলোকে অলপ দেৰিত আহিছে। তেওঁসকল অহাত আমাৰ কোনো উপকাৰ হোৱা নাই, কিন্তু আমি যিটো আশা কৰিছিলোঁ প্ৰশাসনৰ প্ৰতি, তেওঁ জুই লাগিছিলে, জুই লাগি আমাৰ চব কিতাপ পুৰি শেষ হৈ গ'ল। আমাৰ হেৰি 7-8 লাখ টকাৰ জিনিচ, চবকেইটা জিনিচ শেষ হৈ গ'ল। আৰু গাড়ী এটা পুৰিছে, চাইকেল এটা পুৰিছে, চিলিণ্ডাৰ 3-4টামান গৈছে, আৰু যিমান ঘৰৰ বস্তু কাগজ পাতি আছিল সবকেইটা শেষ হৈ গ'ল। এইটো কেনেকৈ লাগিছে ৰাতি 12টা বজাত আমি ক'ব নোৱাৰোঁ। ৰাতি 12টা বজাত লাগিছে।
Get us in the room of what was happening.